আজি বনাবলৈ লৈছোঁ পৰঠা, কিন্তু পৰঠাখনৰ নামটো মই ভালদৰে নাজানো। এটা হিন্দী ৰেচিপি ভিডিঅ'ৰ পৰা চাই পৰঠাখন বনাবলৈ লৈছোঁ। নামটো তেখেতে বেলেগ কৈছিল, কিন্তু মই মটৰ পৰঠাই ক'লোঁ। যি নহওক, মই মটৰখিনি বইল হয় মিনি আন এটা পাত্ৰত মই আটা ল'লোঁ আৰু এটা বইল আলু তাত মিক্স কৰি ল'লোঁ আটাৰ লগত। আচলতে ৰেচিপি ভিডিঅ' ইটো সিটো চাই থাকিলে কোনোবাটো ৰেচিপি ভিডিঅ' ইমান বেছি ভাল লাগে, কৰি চাবলৈ বহুত বেছি মন যায়। আৰু যেতিয়া মই কৰোঁ আপোনালোককো দেখুৱাওঁ। আৰু এইপিনে মোৰ মটৰখিনি বইল হৈ গ'ল। এতিয়া মই এখন টাৱা জুইত উঠাই দিলোঁ আৰু তাত কেইটামান কাজু গৰম কৰি ল'ম। এইটো হৈছে মেইন বস্তু, আচলতে তেখেতে কৈছিল, মই ভালদৰে নাজানো দেই। আৰু এতিয়া এইখিনি মই খুন্দনা এটাত লৈ ল'লোঁ গৰম হোৱাৰ পিছত। আৰু সেইখন টাৱাতে মই অকণমান নহৰু, জলকীয়া দিলোঁ, জিৰা দিলোঁ, নিমখ দিলোঁ আৰু অকণমান মিঠাতেল দিলোঁ। দি ভালদৰে অকণমান লাৰি দিলোঁ। অকণমান ভাজা টাইপ হোৱাৰ পিছত মই খুন্দনাটোত সেইখিনি বস্তু দি দিলোঁ আৰু ভালদৰে খুন্দি ল'লোঁ। আৰু এয়া মোৰ পিছা হৈ গ'ল গোটেইখিনি বস্তু। আৰু এইখিনি বস্তুৱে মেইন বুলি কৈছিল তেখেতে। আৰু সঁচাকৈ গোটেইখিনি খুন্দাৰ সময়ত যে ইমান ধুনীয়া এটা গোন্ধ ওলাইছিল নহয়। আৰু এতিয়া মই জুইত এটা কেৰাহী উঠাই দিলোঁ, তাত মিঠাতেল দিলোঁ আৰু অকণমান চফগুটি দি দিলোঁ তেলখিনি গৰম হোৱাৰ পিছত। এতিয়া বইল কৰি থোৱা মটৰখিনিও তাত দি দিলোঁ আৰু লগতে অকণমান নিমখ হালধি। নিমখ হালধি দিয়াৰ পিছত এইবাৰ ইয়াত গৰম মছলা অকণমান দি দিম। আৰু গোটেইখিনি দিয়াৰ পিছত ভাজিব লাগিব। আৰু ভজা হোৱাৰ পিছত মই যিখিনি খুন্দনাত পিচি থৈ দিছিলোঁ মছলাখিনি, সেইখিনিও মটৰত দি দিম। যেতিয়াই দিনটোৰ মানে অকণমান আজৰি সময় পাওঁ তেতিয়াই ৰেচিপি ভিডিঅ'বোৰ চাবলৈ আৰম্ভ কৰি দিওঁ। আৰু এতিয়া মই গোটেইখিনি ভালদৰে লাৰি থাকিম অকণমান সময়ৰ কাৰণে। আৰু অকণমান ভজা টাইপ হোৱাৰ পিছত মই ভালদৰে একদম গোটেইখিনি মিক্স কৰি দিলোঁ। আৰু এতিয়া মোৰ মটৰৰ গোটেইখিনি কামেই হৈ গ'ল। আৰু এইবাৰ মই আহিছোঁ পৰঠা বনাবলৈ। আটা যিহেতুকে মাৰি থোৱা আছিলেই, ৰুটিকেইখন বেলি লোৱাৰ পিছত মই তাত মটৰৰ যিটো পেষ্ট বনাইছিলোঁ সেইখিনি তাত মাজত দি দিম। আৰু এতিয়া আৰু মটৰখিনি মাজত দিয়াৰ পিছত চাৰিওপিনে মই মানে একদম ৰুটিখন ভাজ কৰি চাৰিকণীয়া টাইপ বনাই ল'ম। আপোনালোকে নিজৰ ইচ্ছামতে বনাই ল'ব পাৰে, মুঠতে মটৰখিনি যাতে মাজত থাকে সেইটো ঠিক কৰিলে হ'ল। আৰু এনেই আগে পিছে পৰঠা বনালে, আলুৰ পৰঠাই হওক যিয়ে নহওক, মানে মোৰ ওলাই ওলাই যায়। কিন্তু এইখন পৰঠা বনাওঁতে মোৰ বহুত বেছি ইজি টাইপ লাগিছে আৰু একদম বাহিৰলৈ ওলাই যোৱা নাই। আৰু খাবলৈও বহুতেই টেষ্টি হৈছিল, জানেনে? আপোনালোকে যিসকলে বনাইছেতো বনাইছে, আৰু যিসকলে বনোৱা নাই এবাৰ বনাই চাব, বহুত বেছি সহজ হয় আৰু খাবলৈও টেষ্টি হয়। গতিকে আজিৰ কাৰণে ইমানেই। ৰেচিপিটো চাই আপোনালোকে কেনে পালে জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল লাগিল তেতিয়াহ'লে লাইকো এটা কৰি দিব। আপোনালোকৰ মাজলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিলোঁ। বাই বাই।